যদি নার্সৰ সপোন আৰু নার্সই যদি ৰোগীক সেৱা কৰিব বিচাৰিছে তেতিয়ালে এই ভিডিঅ'টো সম্পূৰ্ণ চাই থাকক। কাৰণ গুড নিউজ আহিছে, যিসকলে ANM নার্সিং কোর্সত এডমিশ্যন ল'ব বিচাৰিছে বা GNM নার্সিং কোর্সত বা BSc নার্সিং কোর্সত বা পোষ্ট বেচিক বা MSc নার্সিঙত, সেইসকল কেণ্ডিডেটৰ বাবে গুড নিউজ আহিছে। এই ভিডিঅ'ৰ জৰিয়তে জনাই দিয়া হ'ব কি গুড নিউজ আহিছে। তাৰ আগতে আৰু এটা কথা জনাই দিব বিচাৰিছোঁ, যিসকলে আসাম জব আপডেটছ .com-ৰ এই অফিচিয়েল ইউটিউব চেনেলটো ছাবস্ক্ৰাইব কৰা নাই, ছাবস্ক্ৰাইব কৰক, লগতে কাষত থকা বেল আইকনটো প্ৰেছ কৰি ৰাখক। কাৰণ এই চেনেলৰ জৰিয়তে যেতিয়াই নাৰ্ছিং কোৰ্চৰ ফৰ্ম আহে জনাই দিয়া হয়, সেই ফৰ্মটো কেনেকৈ ফিল আপ কৰিব লাগে জনাই দিয়া হয়, বাকী যিবিলাক প্ৰচেছ আছে জনাই দিয়া হয়, যেতিয়ালৈকে মানে এডমিশ্যন সম্পূৰ্ণ নহয় তেতিয়ালৈকে ষ্টেপ বাই ষ্টেপ প্ৰচেছ জনাই দিয়া হয়। এতিয়া জনাই দিয়া হ'ব গুড নিউজ। গুড নিউজটো হ'ল ইণ্ডিয়ান নাৰ্ছিং কাউন্সিল, চমুকৈ INC বুলি কোৱা হয়, INC এখন নতুন নোটিছ প্ৰকাশ কৰিছে। ইয়াতে উল্লেখ কৰিছে যিসকলে ANM কোৰ্চত এডমিশ্যন ল'ব বিচাৰিছে বা GNM বা BSc নাৰ্ছিং বা MSc নাৰ্ছিঙত বা পোষ্ট বেচিক BSc নাৰ্ছিঙত এডমিশ্যন ল'ব বিচাৰিছে, সেইসকল কেণ্ডিডেটৰ এতিয়াৰ পৰা কোনো ধৰণৰ চিন্তা নাই। চিন্তা নাই কাৰণ ইয়াতে উল্লেখ কৰিছে দেয়াৰ উইল বি ন' মেক্সিমাম আপাৰ এজ লিমিট। এতিয়াৰ পৰা মানে কোনো ধৰণৰ আপাৰ এজ লিমিট নাই। এতিয়া যদি কেণ্ডিডেটৰ 40 বছৰ হৈছে, 50 বছৰ হৈছে বা তাতকৈ বেছি হৈছে, তথাপিও ANM, GNM, BSc নার্সিং বা MSc নার্সিং বা পোস্ট বেসিক BSc নার্সিং কোর্সত এডমিশন লব পাৰিব। আগতে এটা বয়স নির্ধারণ করে দিছিল যে 17 বছৰ পৰা 24 বছৰ হব লাগিব বা 25 বছৰ বা 30 বছৰ বা 35 এনেকৈ নির্ধারণ করে দিছিল, কিন্তু এতিয়ার পর আর কোনো ধরনের চিন্তা নাই। এতিয়া আপার এক্স বা এক্স যেটো আছে বা ম্যাক্সিমাম যেটো এক্স লিমিট থাকে সেইটো উঠাই দিছে, মানে এতিয়া নিয়মটো সলনি হৈ গ'ল। এতিয়াৰ পৰা মানে কোনো ধৰণৰ চিন্তা নাই। যিসকলে GNM, BSc নাৰ্ছিং বা ANM পঢ়িব বিচাৰিছে এইসকলৰ মানে কোনো ধৰণৰ চিন্তা নাই। এইটো মানে গুড নিউজটো ইণ্ডিয়ান নাৰ্ছিং কাউন্সিলে দিছে, অফিচিয়েলি নোটিচ ইতিমধ্যে প্ৰকাশ কৰিছে, সেই নোটিচটো আমি লাভ কৰিছোঁ, এতিয়া কেণ্ডিডেটক জনাই দিছোঁ। আৰু যদি কিবা নতুন আপডেট আহি যায় জনাই দিয়া হ'ব। আৰু আমাৰ এই ভিডিঅ' ডিস্ক্ৰিপশ্যন বক্সত হোৱাটছএপৰ গ্ৰুপ আছে, সেই গ্ৰুপত জইন হ'ব পাৰিব, কিবা আপডেট আহিলে জনাই দিয়া হ'ব। ভিডিঅ' ডিস্ক্ৰিপশ্যন বক্সত হোৱাটছএপৰ গ্ৰুপৰ লিংক আছে।